মানে আমাক গা ধাত দিছে আমি নরেন্দ্র মোদী কলাবতকা দেখাই এতিয়া কব বিচাৰিছো যে আমাৰ যেতিয়া লকে নাগৰিকত্ব সংশোধনী আইন বাতিল নকৰে তেতিয়া লকে এই চৰকাৰখনে সদায় এই প্ৰতিবাদ বিজেপি গোবে বিজেপি গোবে আরএসএস গুণ্ডাবা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্র সমাজে এনেদৰে উত্তাল প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰিছিল যিটো সময়ত মোদী ডাঙৰীয়াৰ যি কনভয় জালুকবাৰীৰ এৰাজ পদ্ধতি পাৰ হৈ গৈছিলে আৰু কলা পতাকা উলিয়াই এইসকল যি প্ৰতিবাদকাৰী দেখিবলৈ পাইছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্র সমাজে এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু দেখিবলৈ পাইছে আৰক্ষীৰ যিসকল লোকে লোকসকলে এনেদৰেই যি তেওঁলোকক আটক কৰা পৰিলক্ষিত হৈছে আৰু মই উল্লেখ কৰিছোঁ চাওক যিটো সময়ত যি অসমৰ ভূমিত ভাৰতৰ প্ৰধানমন্ত্ৰীৰ আগমন আৰু সেইটো সময়তে কিন্তু অশান্ত অসমৰ এইসকল যি প্ৰতিবাদকাৰী সেই প্ৰতিবাদকাৰী এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিম দেখিছে আমাৰ ছাত্ৰ সমাজৰ পৰা হাত দিছে ছাত্ৰ সমাজৰ প্ৰতিবাদমুখী কৰি তুলিছে